নিৰ্বাচন তাৰিখ আচন তাৰিখ আচাৰপ গতি বিধি আটে মেণ্ট কুকি গল কি গতকাল কেন্দ্র গৃহমন্ত্রী অমিত শাহর যেেটমেন্ট ইয়ে চর্চা কৌরি বড়াইছি বড়াই সে আপনার কই রাখাকে চাইবি সে মেণ্টু অগ্রাহ্য কলে না অর্থাৎ যে মেন্ট চর্চা চালি তা খণ্ডন কলে না কেন্দ্র গৃহমন্ত্রী অমিত শাহ দ্বিতীয় কথা যে এ সম্পর্কের নিষ্পতি প্রাইম মিনিষ্টর মোদি আউ ভাৰতীয় জনতা পাৰ্টি ৰাষ্ট্ৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নড্ডা উপৰ ছ তৃতিয় কথা যিহেতু সবুঠু গুৰুত্বপূৰ্ণ কথা যে ক'ঠি মেণ্ট হ'ব কাৰণ যদি আপোনাৰ দেখিব যোন হাৰ জিত কথা কৈছিল আৰু দ্বিতীয় পাৰ্টি কৰি যোন বিচাৰধাৰা অৰ্থাৎ যোন আইডলি ভাৰতীয় জনতা পাৰ্টৰ ৰভাৱপন্ন দলগুডিক সৈতে মেণ্ট হ'ব তো এইবোৰ দৃষ্টিকোণৰ যদি আপোনাৰ দেখিব পূৰ্ৱুৰু বিজে ডি সৈতে ভাৰতীয় জনতা পাৰ্টিৰ মেণ্ট হৈছিল আৰু মেণ্ট চৰ্চা চলিছে আৰু ভিতৰত কেন্দ্ৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ যি ষ্টেটমেণ্ট ৰশ্চিত ভাৱে বেছ গুৰুত্ব বহন কৰাৰ অৰ্চাশ ঘণ্টা এই গুৰুত্বপূৰ্ণ কাৰণ তাৰিখ আজি অপৰাহৰে আছিল তাৰিখ আছিল গেল অৰ্থাৎ কচৰত আৰ কি কেতি আচনতে ল'িব কি লে সম কথা দল দল যি দলগুড়িক অঁ ষ্ট্ৰাটেজি প্ৰস্তুত কৰবে সেই দৃষ্টিকোণৰ যি কেতিয়া আচনৰে মেণ্ট হেলে কিন্তু আসন লে তাক বৰ্তমান যি অংকষা চালি তাৰ উপৰি চূড়ান্ত ৰূপৰেখ আপোনালোকে কৈছোঁ এই যি অৰ্চাশ ঘণ্টা কথা কোৱা যদি কয়

ଦିନକ ତଳେ ନବୀନ ନିବାସରେ ଯେଉଁ ବୈଠକ ବସିଥିଲା ବିଜେଡ଼ି ସୁପ୍ରିମୋ ଦଳୀୟ ନେତାମାନଙ୍କୁ କହିଥିଲେ ଅନ୍ୟପଟେ ଯଦି ଦେଖିବେ ଭାରତୀୟ ଜନତା ପାର୍ଟିର ଆଜି ନିର୍ବାଚନ କମିଟି ବୈଠକ ବସୁଛି ତେଣୁ ଏ ସ୍ଥିତିରେ ସମସ୍ତଙ୍କ ନଜର ରହିଛି ଭାରତୀୟ ଜନତା ପାର୍ଟିର କେନ୍ଦ୍ରୀୟ ନେତୃତ୍ୱଙ୍କ ଉପରେ କ'ଣ ନିଷ୍ପତ୍ତି ନେଉଛନ୍ତି ବିଜେଡ଼ି ସୁପ୍ରିମୋଙ୍କ ଉପରେ କ'ଣ ନିଷ୍ପତ୍ତି ନେଉଛନ୍ତି ଏ ସମସ୍ତ କଥା ଅଡ଼ଚାଳିଶ ଘଣ୍ଟା ଭିତରେ ଆସିଯିବ ବୋଲି କୁହାଯାଉଛି ତେଣୁ ମେଣ୍ଟ ଚର୍ଚ୍ଚା ଆଗାମୀ ଅଠଚାଳିଶ ଘଣ୍ଟା ବା ଏହି ଅଠଚାଳିଶ ଘଣ୍ଟା ଭିତରେ କିଛି

যদি আপোনাৰ দুই দলৰ শীৰ্চস্তৰীয় নেতৃত্ব এ বাবদৰে বৰ্তমান সুদ্ধা অস্বীকাৰ কৰি নাহি মেণ্ট হ'ব নাই বুলি তু যা চৰ্চা হ'ল তাক বৰ্তমান ইয়ে খোৰাক যোগাওঁ যে যীৰ্শস্তৰৰে যিহেতু কথা ৰোগক গোটেই নিৰ্ণায়ক মোড নেপাৰে তুমু এব সেই যিহেতু লক্ষলক্ষ কৰ্মী উভয় দলৰ ৰ মনৰে মই কণ হ'ল ৰাজ্য ৰাজনীতিৰে কণ হ'ব যাওঁ অৰ্থাৎ মেণ্ট হ'ব কি নাই কাৰণ অনেক আশাই অতি সেনে আশা বান্ধিচ্ছা টিকেট নেবাপাই ল'বাপাই ইচবু ভিতৰে এবাৰ সমস্ত নজৰ ৰ যে কোন শীৰ্ষৰ যি উভয় দলৰ নেতা নিষ্পত্তি আছুৰি তে সেই নিষ্পত্তি আগামী অশ ঘণ্টা কু অপেক্ষা কৰা আজি আচন্ত কালি সন্ধিয়া সুধা সেই বাবদৰে স্পষ্ট চিত্ৰ আছিল পাৰে কাৰণ যদি আপোনাৰ দেখিব ৱান্স যেতিয়া ডিক্লাৰ হ'ব আজি তাৰিখ আছু কেতো পৰ্যায়ৰ নিৰ্বাচন হ'ব তাৰপৰা আৰম্ভ হৈ যাব কচৰত অৰ্থাৎ টিকেট টিকেট কচৰত লোকসভাৰে কি লে লে তাৰপুৰু আশা কৰা যাওঁ যে উভয় দলৰ শীৰ্ষ নেতৃত্ব এইবদৰে গোটেই সমাধানৰ ৰাস্তা আছিলে কোৱা যাওঁ আগামী অশ ঘণ্টা বেছ গুৰুত্বপূৰ্ণ বহুত বহুত ধন্যবাদ আপোনাৰ আলোচনা